একদম মিছা কথা, তেও এজন একদম সিনিয়র এজন মানুহে তেওঁক কৈছে, আজমল চাহ হুজুর এই গামোচাখন মোক দিয়ক, ইমান ধুনীয়া গামোচা। তেও এই গামোচাখন মুরব্বীজনক দিছে, স্টেজ ওপৰত আছিলে, তেনেকা বারে বারে তেওঁ কৈ আছে মোক দিয়ক মোক দিয়ক, দি দিলে। আমাৰ সাংবাদিক বন্ধুসকলৰ দায়িত্ব আছে সমাজখনৰ প্ৰতি, অকল খালি কিবা এটা নিউজৰ এটা মচলা লগাবৰ কাৰণে কিবা এটা কৈ দিলে নহ'ব নহয়, এইটো দায়িত্বশীল কোনো মানুহৰ নিউজ এনেকুৱা হ'ব নালাগে। ক'ত দলিয়াইছে? উপহাৰে দিছে, উপহাৰে দিছে। ছিনিয়ৰ মানুহ এজনে তেওঁক ৰিকুৱেষ্ট কৰিছে, ইমান ধুনীয়া চাদৰখন মোক দিয়ক, তেতিয়া তেওঁ দিছে। এইখন দলিয়াইছে একদম না, একদম দলীয় বস্তু নহয়। যেতিয়া গুরু বস্ত হয়, গুরু বস্তখন গাত পিনাই দিয়ে, তেনেকে আসমল সাহাবক পিনাই দিছে, তেনেকে পিনাই দিয়ে। হেইটু এইটু আপনি কব পারে, এই পয়েন্ট দলিয়াই দিছে কথাটো বেয়া, এই কথাটো যে মানুজনে মানে কথাটো যে স্টেজৰ পৰা দিয়া নিদিয়াকে তেও স্টেজত মাতি আনি দিলে ভাল হলে হেতে, কিন্তু দলিয়াই দিছে কথাটো, ইনটেনশনটো যাব মানুজনে, যোনে যে কৰিছে তার ইনটেনশনটো যাব। আসলতে কি হৈছে, আমাৰ মিডিয়া আজমল সাহাবক লৈ কিবা এটা উলাব লাগে, কিবা এটা ক'ব লাগে, কৈ দিলেই হ'ল। এইবিলাক ৰাইজে 10-12 হাজাৰ মানুহ আছিলে, আপোনালোকে নিউজ এইটো কৰিব, লাহে লাহে এনেকুৱা হ'ব যে এইবিলাক চেনেলে কিবা এটা নিউজ কৰি দিয়ে, যোনেই কৰক, মই দেখা নাই কোনে কৰিছে। যদি নিউজ হৈছে তেতিয়াহ'লে ৰাইজৰ নিউজ চেনেলৰ প্ৰতি আস্থা, এই অন্ততে এই 10-15 হাজাৰ মানুহ আছিলে তাতে, সেই মানুহখিনিতো দেখিছে, এই মানুহখিনিয়ে কি ক'ব, কি হ'ল আৰু নিউজটো কি ওলালে। মানে উদ্দেশ্যটো ভাল আছিল, প্ৰকাশভংগীটো অলপ বেয়া হ'ল, তেনেকুৱা কথা নেকি? কথাটো আপুনি যি কথাটো কৈছে, মই ভংগীটো বেয়া বুলি মই নকওঁ, ৱে অফ দিয়া যিটো মানে গিফ্ট দিয়া, সেইটো হয়তো মই একমত যে এইটো আৰু অলপ হেৰি হ'ব লাগিছিল, কিন্তু মানুহজন অতিষ্ঠ ছিনিয়ৰ মানুহজন নাই দি দিয়ক দি দিয়ক কৈ আছে, তেতিয়া তেওঁ এনেকুৱা দিলে হয়তো আৰু মাতি আনি ওপৰত দিয়াৰ সেই পৰিৱেশো নাছিলে, সেইকাৰণে পৰিস্থিতি পৰিৱেশ এনেকুৱা হ'ল। একদম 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 মিছা কথা, তেওঁ এজন একদম ছিনিয়ৰ এজন মানুহে তেওঁক কৈছে, আজমল চাহ হুজুৰ এই গামোচাখন মোক দিয়ক, ইমান ধুনীয়া গামোচা। তেওঁ এই গামোচাখন মুৰব্বীজনক দিছে, ষ্টেজ ওপৰত আছিলে, তেনেকা বারে বারে তেওঁ কৈ আছে মোক দিয়ক মোক দিয়ক, দি দিলে। আমাৰ সাংবাদিক বন্ধুসকলৰ দায়িত্ব আছে সমাজখনৰ প্ৰতি, অকল খালি কিবা এটা নিউজৰ এটা মচলা লগাবৰ কাৰণে কিবা এটা কৈ দিলে নহ'ব নহয়, এইটো দায়িত্বশীল কোনো মানুহৰ নিউজ এনেকুৱা হ'ব নালাগে। ক'ত দলিয়াইছে? উপহাৰে দিছে, উপহাৰে দিছে। ছিনিয়ৰ মানুহ এজনে তেওঁক ৰিকুৱেষ্ট কৰিছে, ইমান ধুনীয়া চাদৰখন মোক দিয়ক, তেতিয়া তেওঁ দিছে, এইখন দলিয়াইছে একদম না, একদম দলীয় বস্তু নহয়। যেতিয়া গুরু বস্ত হয়, গুরু বস্তখন গাত পিনাই দিয়ে, তেনেকে আসমল সাহাবক পিনাই দিছে, তেনেকে পিনাই দিয়ে। হেইটু এইটু আপনি কব পারে, এই পয়েন্ট দলিয়াই দিছে কথাটো বেয়া, এই কথাটো যে মানুজনে মানে কথাটো যে স্টেজৰ পৰা দিয়া নিদিয়াকে তেও স্টেজত মাতি আনি দিলে ভাল হলে হেতে, কিন্তু দলিয়াই দিছে কথাটো, ইনটেনশনটো যাব মানুজনে, যোনে যে কৰিছে তার ইনটেনশনটো যাব। আসলতে কি হৈছে, আমাৰ মিডিয়া আজমল সাহাবক লৈ কিবা এটা উলাব লাগে, কিবা এটা ক'ব লাগে, কৈ দিলেই হ'ল। এইবিলাক ৰাইজে 10-12 হাজাৰ মানুহ আছিলে, আপোনালোকে নিউজ এইটো কৰিব, লাহে লাহে এনেকুৱা হ'ব যে এইবিলাক চেনেলে কিবা এটা নিউজ কৰি দিয়ে, যোনেই কৰক, মই দেখা নাই কোনে কৰিছে। যদি নিউজ হৈছে তেতিয়াহ'লে ৰাইজৰ নিউজ চেনেলৰ প্ৰতি আস্থা, এই অন্ততে এই 10-15 হাজাৰ মানুহ আছিলে তাতে, সেই মানুহখিনিতো দেখিছে, এই মানুহখিনিয়ে কি ক'ব, কি হ'ল আৰু নিউজটো কি ওলালে। মানে উদ্দেশ্যটো ভাল আছিল, প্ৰকাশভংগীটো অলপ বেয়া হ'ল, তেনেকুৱা কথা নেকি? কথাটো আপুনি যি কথাটো কৈছে, মই ভংগীটো বেয়া বুলি মই নকওঁ, ৱে অফ দিয়া যিটো মানে গিফ্ট দিয়া, সেইটো হয়তো মই একমত যে এইটো আৰু অলপ হেৰি হ'ব লাগিছিল, কিন্তু মানুহজন অতিষ্ঠ ছিনিয়ৰ মানুহজন নাই দি দিয়ক দি দিয়ক কৈ আছে, তেতিয়া তেওঁ এনেকুৱা দিলে হয়তো আৰু মাতি আনি ওপৰত দিয়াৰ সেই পৰিৱেশো নাছিলে, সেইকাৰণে পৰিস্থিতি পৰিৱেশ এনেকুৱা হ'ল।